নমস্কাৰ বন্ধু বান্ধৱীসকল, ডিজিটেল ক্লাছৰুমলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ফ্ৰী অনলাইন ট্ৰেইনিং জাৰ্নালিজম এণ্ড উইথ চাৰ্টিফিকেট কোৰ্ছ। আৰু এই কোৰ্ছটো কেনেকৈ কৰিব এই বিষয়ে মই ভিডিঅ'টোত আলোচনা কৰিম। ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাব। আৰু এইখিনিতে যিসকল বন্ধু বান্ধৱী এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, প্লিজ তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে পৰৱৰ্তী ভিডিঅ' দিলে আপোনালোকে অতি সহজে লাভ কৰিব পাৰে। মই এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এইটো প্লেটফৰ্মত আহিবলৈ হ'লে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তাৰ পৰা এইটো প্লেটফৰ্ম আপোনালোকে পোনপোনাই আহিব। আৰু আপোনালোকে দেখিবলৈ পোৱা আছে ৰয়টাৰ্ছ অনলাইন ট্ৰেইনিং ইণ্ট্ৰডাকশ্যন টু ডিজিটেল জাৰ্নেলিজম, যে আপোনালোকে যিকোনো ছ'চিয়েল মিডিয়াই লওক, বৰ্তমান চবকেইটাই হ'ল ডিজিটেল প্লেটফৰ্ম হ'ল ফেচবুকৰ কথা কওক বা ইনষ্টাগ্ৰাম, টুইটাৰ, ইউটিউব, লিংকডইন, যিমান ছ'চিয়েল মিডিয়া আছে চবকেইটা ডিজিটেল প্লেটফৰ্ম হয়। আৰু ঠিক তেনেকৈ ফ্ৰী অফ কোৰ্ছ ডিজিটেলি যদি আপোনালোকে জাৰ্নালিজম কোৰ্ছ কৰিব বিচাৰিছে, তেনেহ'লে এইটো কোৰ্ছ কৰিব পাৰে আপোনালোকে, ফ্ৰী অফ কষ্ট হয়। আৰু কোৰ্ছটো কৰাৰ পিছত আপোনালোকে চাৰ্টিফিকেট লাভ কৰিব পাৰে। আৰু এইটো আপোনালোকক অফাৰ কৰিছে ৰয়টাৰ্ছ অনলাইন ট্ৰেইনিং ইণ্ট্ৰডাকশ্যন টু ডিজিটেল জাৰ্নালিজম। এইটো কোৰ্ছ আপোনালোকে ইয়াত দেখিবলৈ পাইছে ষ্টাৰ্ট ইয়ৰ চাৰ্টিফিকেশ্যন। ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আৰু এটা ইণ্টাৰফেচ আহি যাব। ইয়াত এটা ক্ৰিয়েট একাউণ্ট এটা আপোনালোকৰ এইটো ক্ৰিয়েট কৰিব লাগিব। একাউণ্টটো আপোনালোকৰ এইখিনি বেছিক ডিটেইলছ এইখিনি ফিল আপ কৰিব লাগিব। নেম, ইমেইল ID, কাণ্ট্ৰি এইখিনি দিব, আৰু কোম্পানী টাইটেল আপোনালোকৰ এইখিনি যিসকলে ষ্টুডেণ্ট হয় তেওঁলোকৰ কোম্পানীৰ ঠাইত কলেজ ইউনিভাৰ্চিটিৰ নাম দিব পাৰে, আৰু জব টাইটেলত আপোনালোকে ষ্টুডেণ্ট দিব, আৰু পাছৱৰ্ড কনফাৰ্ম পাছৱৰ্ড দিয়াৰ পিছত আপোনালোকে ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব। এনেকৈ ক্লিক কৰিলে আপোনালোকৰ একাউণ্টটো ক্ৰিয়েট হৈ যাব। তাৰপিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ডেছবৰ্ড আহিব। লেফ্ট ছাইডত আপোনালোকে দেখিবলৈ পাই আছে চাৰিটা মিডুলছ আছে আপোনালোকৰ। এই চাৰিটা মিডুলছ আপোনালোকৰ কমপ্লিট কৰিব লাগিব। এইখিনি 1 by 1 কমপ্লিট কৰাৰ পিছত মাজে মাজে এনেকৈ টেষ্ট ল'ব আপোনালোকৰ, আৰু গোটেইকেইটা টেষ্টত পাছ কৰিব লাগিব। এনেকৈ যেতিয়া 100% কমপ্লিট হৈ যাব, তেতিয়া আপোনালোকে কোৰ্ছটো কৰাৰ পিছত আপোনালোকে চাৰ্টিফিকেটখন পাই যাব। মই দেখুৱাই আছোঁ আপোনালোকে কেনেকৈ এইটো কোৰ্ছটো কৰিব 1 by 1। এতিয়া আপোনালোকে গেট ষ্টাৰ্টেড ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰিলে এটাকে মিডুলছ আপোনালোকৰ অ'পেন হৈ যাব। 1 by 1 এনেকৈ কমপ্লিট কৰিব লাগিব। মই দেখুৱাই আছোঁ আপোনালোকক অতি সহজে, আপোনালোকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰি। মই গোটেইকেইটা মিডুলছ কমপ্লিট কৰাৰ পিছত আপোনালোকক চাৰ্টিফিকেটটো দেখুৱাই আছোঁ আপোনালোকক।
আফটাৰ কমপ্লিটিং কোৰ্চ ইউ হেভ গেট চাৰ্টিফিকেট। চ' এনেকৈ কমপ্লিট কৰিব লাগিব। 4টা মিডুলছ আছে, যিটো আছিলে ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ, তেনেকৈ 4টা কমপ্লিট কৰাৰ পিছতহে চাৰ্টিফিকেটখন লাভ কৰিব। এইখনে আছিল ডিজিটেল জাৰ্ণালিজম চাৰ্টিফিকেট, ফ্ৰী অফ কষ্ট। এইটো আপোনালোকে কৰিব পাৰি, যিসকল ইণ্টাৰেষ্টেড আছে এওঁলোকে কৰিব পাৰিব। চ' আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। আজিলৈ ইয়াতে বিদায় লৈছোঁ। ধন্যবাদ।